বিটিসির নির্বাচন প্রচার তুঙ্গত, বিটিসির সমষ্টিয়ে সমষ্টিয়ে ব্যাপক প্রচার অভিযান দলীয় নেতাকর্মীর। পিছপৰি থকা নাই 15 নং কাজলগাঁও সমষ্টির প্রার্থী পানীৰাম ব্ৰহ্ম। কোনোৱে যদি বিশাল নির্বাচনী সভা পাতিছে, কোনোৱে উলিয়াইছে সমদল। আজি চিৰাং জিলাৰ ডাংটল প্ৰাইমাৰি বিপিএফৰ উদ্যোগত 1 নং আমগুৰি নয়াপাৰাৰ পৰা উলিওৱা বাইক ৰেলীত উপস্থিত থাকে 15 নং কাজলগাঁও পৰিষদীয় সমষ্টিৰ দলীয় প্ৰাৰ্থী পানীৰাম ব্ৰহ্ম। বাইক ৰেলীত প্ৰায় 5 শতাধিক দলীয় নেতাকৰ্মীৰ লগতে উপস্থিত থাকে কাজলগাঁও ব্লক যুৱ বিপিএফৰ সভাপতি বিজেন দৈমাৰী আৰু ব্লক বিপিএফৰ সম্পাদক ভানেশ্বৰ বসুমতাৰী। বাইক ৰেলীত উপস্থিত থাকি 15 নং কাজলগাঁও পৰিষদীয় সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে কয় যে কাজলগাঁৱত কোনো দলে তেওঁৰ বাবে ফেক্টৰ নহয়। কাজলগাঁও সমষ্টিত তেওঁ বিপুল ভোটত জিকাটো খাটাং। আমি আজি বাইক ৰেলী উলিয়ালোঁ যে বিটিচি নিৰ্বাচন যেতিয়া আহি আছে, গতিকে আমাৰ দ্বিতীয় বিটিচি অঞ্চলতে থাকিব সমষ্টিত এইখন জেগাত যাতে আমি শান্তিপূৰ্ণভাৱে আমাৰ বিটিচি মানে আমি অতি মানে মানে সম্পূৰ্ণ কৰিব পাৰে। আৰু আজি বিটিচি নিৰ্বাচন অহাৰ লগে লগে আমি দেখিছোঁ মানে বিভিন্ন দল ইয়াত আহিছে, সকলো দলে নিজৰ নিজৰ কথা কৈছে। তেনেকুৱাই আমিও বিপিএফ দল হিচাপে আজি ৰেলীৰ দ্বাৰা বিভিন্ন জেগা আমি ঘূৰিছোঁ, ৰাইজৰ লগত এটা ভাৱ বিনিময়ো কৰিছোঁ। তো আমি দেখিছোঁ সঁচা সঁচাকৈ আজি বিপিএফ দলৰ প্ৰতি সকলোৱে মানে ইয়াত মানে আগুৱাই অহাটো আমি দেখিছোঁ। যোৱা যিটো 15 বছৰ যিটো বিটিচি আগামাছাৰ নেতৃত্বত মানে চৰকাৰ গঠন কৰি আহিছে, বিটিচি চুক্তি দিনৰ আগত এই অঞ্চলবিলাক যিখিনি ৰাস্তা ঘাট শিক্ষা অনুষ্ঠান একোৱেই নাছিল, কিন্তু বিটিচি চুক্তি হোৱাৰ পিছত আজি আমি দেখিবলৈ পালোঁ বহুত আমাৰ এই অঞ্চলত উন্নতি হৈছে। কৰিবলগা আছে আৰু কৰিব লাগিব, সেই গতিকে নিৰ্বাচনৰ পিছত জয়ী হোৱাৰ পিছত এই অঞ্চলত যিখিনি বাকী আছে এই অঞ্চলটো আমি উন্নতি মানে চেষ্টা চলাম। 15 নং পৰিষদীয় সমষ্টিত আপোনাৰ প্ৰতিনিধি বুলি কাক ভাবে? আপুনি প্ৰতিনিধি মই দেখা নাই, প্ৰতিদ্বন্দ্বী মই দেখা নাই। কাৰণ আজি যিখিনি ইয়াত মানে বিভিন্ন জাতি গোষ্ঠী দল সংগঠন ডাইৰেক্ট ইনডাইৰেক্টলি সহযোগিতা কৰিছে, বিফলটো হৈ কৰিছে। আৰু 15 বছৰ আগৰ মাছে যিটো বিভিন্ন জাতি গোষ্ঠী শান্তিৰে ইয়াত মানে কাম কৰি আহিছে, সকলোকে লৈছে। সেই গতিকে আজিৰ দিনটোত মানে সকলোৱে আমাৰ লগত আছে আৰু সকলোৱে মানে সেইটো কথা দিছে, আশ্বাস দিছে। সেই গতিকে আমি 100% আমি জিতি যাম, বেলেগ তেনেকুৱা আমি বিৰোধী দল দেখা নাই। ৰাজ্যসভাৰ সাংসদ তথা আপোনালোকৰ কাৰ্যকৰী উপসভাপতি বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া, তেখেতে কালি আপোনালোকৰ দলৰ পৰা অব্যাহত লৈছে, এই ক্ষেত্ৰত আপোনালোকক কিবা প্ৰভাৱ পৰিব নেকি বিপিএফত? একো প্ৰভাৱ নপৰে, কি ভাবিছে কি মানে চিন্তা কৰিছে তাৰ কথা। আজি সি যোৱাৰ কাৰণে যে আমাৰ বিপিএফ দল ক্ষতি হ'ব একো নহয়, ক্ষতি নহয়, আৰু নিজে ভাবিব লাগিছে। আজি বিগত দিনৰ পৰা সি আমাৰ কেন্দ্ৰ কমিটিৰ বিপিএফ দলৰ লিডাৰ আছিলে, লিডাৰৰ পৰা সি মানে 3 বাৰ মানে ৰাজ্যসভাৰ সাংসদ হ'ল। এইটো বিপিএফ বা ৰাইজে সহায় কৰিছে, আৰামাচাৰেও সহায় কৰিছে, আমাৰ চন্দন ছাৰ মন্ত্ৰীসকলেও সহায় কৰিছে, সেইকাৰণে একেতে আজি এই পজিশ্যনটো পাইছে। কিন্তু কি ভাবিছে কি মনত দুখ লাগিছে আমি নাভাবোঁ, যে ভোট দল টেক কৰিছিলে ওপৰত নেপেলাই। তামোলপুৰৰ বিধায়ক ইমানুৱেল বুচোৱাৰী ডাঙৰে তেখেতেও 20 তাৰিখে বিজেপিত জইন কৰিব বুলি তেওঁলোকে প্ৰকাশ কৰিছে, এই ক্ষেত্ৰত আপোনালোকে কি কয়? তাৰে কথা হ'ল, এখেতসকলে কি ভাবিছে, কিন্তু ইমানুৱেল বুচোৱাৰী গ'লে যে আমাৰ প্ৰভাৱ মানে পাৰ্টি যে বেয়া হ'ব সেইটো নহয়। ইতিমধ্যে সংবাদ মাধ্যমত আৰু এটা কথা প্ৰকাশ হৈছে যে বিপিএফ দল বিজেপিৰ লগত মাৰ্চ হ'ব, এই ক্ষেত্ৰত আপোনালোকে কি মন্তব্য? বিজেপিৰ লগত মাৰ্চ হ'ব সেইটো 100% নহয়। বিজেপিৰ লগত অসমত এলায়েন্স আছে, বিটিচিৰ আমি কোনো পদ্ধে কেতিয়াও এখেতসকলত আমি মাৰ্চ নহওঁ, কাৰণ এইখন বিটিচি আমি সকলো জাতি গোষ্ঠীৰ সংগ্ৰামৰ বিনিময়ত পাইছোঁ। ইয়াত আমি কোনো ৰাজ্যীয় দল হ'লে ইয়াত আমি মাৰ্চ নহ'ম, কাৰণ ইয়াত আমাৰ খেলঞ্জীয়া মানুহবোৰ আছে, বিভিন্ন জাতি গোষ্ঠী আছে, ৰিজনেল হিচাপে আছে। সেই গতিকে আমি ৰিজনেল বা বিপিএফ দল হিচাপে আমি যাম, ইয়াৰ আমাৰ আমি ভাবোঁ আমাৰ কাৰো সহায় নালাগে। যদি আগন্তুক বিটিচি নিৰ্বাচনত যদি আপোনালোকে একক সংখ্যাগরিষ্ঠতা নাপায়, তেনে ক্ষেত্ৰত আপোনালোকে কাৰোবাৰ লগত বুজা পৰা কেনেকৈ? নাই এইটো এতিয়া ভবা নাই, পাবতো কিয় নাপাব, হ'ব আমিতো ৰেডি, ক'ত হাৰিব, চব জেগাতে মানে চব মানে আপোনালোকে দেখিছে নহয় হাজাৰ হাজাৰ মানে এটা এটা সমষ্টিত মানে 10, 10,000, 12,000, 15,000 হৈছে। তো এটা সমষ্টিত জিতিবৰ কাৰণে কিমান ভোট লাগে? যদি 10,000 যদি হয়, হ্যাঁ যদি মানে দুটাকৈ হ'লেও 20,000 ভোট,
হয় নহয় আর তিনিটাও থাকে মোটামুটি পঁচিশ ত্রিশ ভোটটো আমার আহি আছে চিঠিব কিমান লাগে নালাগে নহয় মানে সব জয়ী হয় চিৰাঙৰ প্ৰাহিতেশ ৰয় ৰিপৰ্ট দৈনিক টাইমছ।